এভৰিৱান মোৰ নতুন ব্লগলৈ সকলোকে মই স্বাগতম জনাইছোঁ দিনটো আধা বেলা বাগৰিয়ে গ'ল আৰু এতিয়াই সময় পাইছোঁ ব্লগ শ্বুট কৰিবলৈ এতিয়া যাব লৈছোঁ মাৰ্কেটৰ ফালে কম বাৰু পিছত কি কাম আছে তজো শুই থাকোঁতে পটককৈ গৈ আহোঁ আমাৰ তজো শুই আছে সি শুই থাকোঁতে মই পটককৈ গৈ আহোঁ দেউতা আছে তাক চাবলৈ মাৰ্কেট আহি পালোহি যি বস্তু ল'ব লগা আছিল সেইখিনি বস্তু লৈ মেলি হৈ গ'ল এতিয়া যাওঁ ঘৰ তাৰপৰা এফালে যাব আছে কৈ আছোঁ পিছত বাৰু ক'ত যাম মনু তুমি এতিয়া ক'ত যাবা ক'ত যাবা তুমি আজি সুইমিং পুললৈ আৰ ইউ ৰেডি আহি পালোহি এতিয়া সুইমিং পুল তজোৱে নিজৰ ছাৰৰ লগত শিকি আছে ভয়ো কৰিছে অলপ এয়া দেউতাকো লাষ্টত নামিলে দেউতাকৰ লগতো সি অকণমান প্ৰেক্টিছ কৰিছে যিহেতু দেউতাকে জানে চুইমিং কেনেকৈ কৰে স্কুলত থাকোঁতে তেওঁ শিকিছিল কিন্তু সি ছাৰৰ লগতে শিকে দেউতাকৰ লগত নিশিকে সেইকাৰণে চিঞৰিছে এতিয়া হেল্ল' এভৰিৱান মোৰ চেনেল নতুন এটা ব্লগলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ কালি ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল আজি হৈছে তজোৰ চুইমিঙৰ ছেকেণ্ড ডে তাকে লৈ গৈ আছোঁ এতিয়া বহুত বেয়া দেই ইমান ৰাস্তাটো বেয়া হ'ল ভাল নকয় নেকি বাৰু ৰাস্তাটো ইয়াতে লাগিলেই নহয় ভিৰখন চুইমিং ক্লাছ আহি পালোহি তজো লাগি গৈছে বাপেকৰ লগত ভৰি মাৰা লাহে লাহে ভৰি মাৰা গুড ল'ৰা ছোৱালীবিলাকৰ ছামাৰ ভেকেশ্যন চলি আছে কিমান যে ভাল পাইছে ইয়াতে চুইমিং কৰি হেল্ল' এভৰিৱান চুইমিঙৰ পৰা আহিলোঁ এতিয়া তজো গা পা ধুই আজৰি কৰাই দিলোঁ আহি পাই লগি গৈছোঁ এতিয়া কামত ভাত বনোৱা কামত এয়াই গৃহিণী মানুহৰ কাম দিনটো বনোৱা সিজোৱা ধোৱা পখলা সেয়াই আমাৰ গৃহিণী মানুহৰ কাম কি কৰিব আৰু উপায় নাই আৰু ইয়াতে বনাইছোঁ মিক্স চব্জি কচু ৰঙালাও পটল কুন্দুলি যি য'ত আছে সকলোখিনি মিক্স কৰি বনাইছোঁ খাই কিন্তু খুবেই ভাল লাগে আপোনালোকে বনাই খাই নে বাৰু প্লিজ কমেণ্ট কৰি জনাবচোন আৰু ইয়াতে আছে সৰু সৰু মাছ কালি বজাৰত পাইছিলোঁ পথাৰৰ বুলিয়ে কৈছে খাই ভালেই লাগিব চাগে তেল নলাৰ নহয় বুলি কৈছে ইয়াত আকৌ তেল নলাৰ মাছ খুব পায় বহুত তেল তেল গোন্ধায় কিন্তু এইখিনি পথাৰৰ মাছেই হয় বনাওঁতে কিন্তু গম পোৱা গৈছে ভালেই হ'ব বুলি খাবলৈ নাজানো আৰু বাকীখিনি কি হয় এয়া কালি আনি থোৱা অকণমান চিকেন আছিলে তাকে ড্ৰাই ফ্ৰাই কৰি দিছোঁ অকণমান সৰুকৈ কাটি পিনে ঠিক আছে তেন্তে মই এতিয়া ভাত বনাই লওঁ লগ পাই আছোঁ আপোনালোকক অকণমান পিছত আজি মোৰ মিনি ব্লগটো ইমানেই আছিল যদি মোৰ ব্লগটো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম নতুন ব্লগৰ লগত